মোৰ নাম আবুল হোসেন মই লালকুড়া দ্বিতীয় খণ্ডৰ পৰা কৈ আছোঁ যে মই আজি 2019 চনৰ পৰা এই হাঁহ ফুটাবৰ কাৰণত মই চৰকাৰৰ পৰা আই পি এল বেংকৰ পৰা সোণা বানা বন্ধক থৈখিনি লোন লৈছিলোঁ কিমান টকা লোন লৈছিলোঁ 54,000 টকা লোন লৈছিলোঁ আৰু লোন লৈখিনি সৰু এটা ইনকিউবেটাৰ লৈ আহিছোঁ ইনকিউবেটাৰ লৈ আহি ইয়াতে আৰু কণী লৈছিলোঁ কণী লৈখিনি এই ইনকিউবেটাৰটো দি মই ব্যৱসায় সৰু কৰিছিলোঁ আৰু কৰাৰ পিছত লাহে লাহে মই 2019 চনৰ পৰা এতিয়া 2022 চলি আছে এই তিনি বছৰত মই মোটামুটি মই দেখা পালোঁ যে বহুত স্বাৱলম্বী মানে ৰাস্তা দেখা যায় মাহত 20,000ৰ ওপৰত দেখা যায় প্ৰত্যেক মাহত মোটামুটি বছৰততো 2,00,000ৰ 1.5 লাখ 2 লাখ হৈ আছে ফাইদা হৈ আছে এই কাৰণত মই আৰু 2,000 এই বাহিৰৰ পৰা যিবিলাক মানুহ আমাৰ ঘৰৰ ওচৰৰ পৰা বাহিৰত গৈছে বাহিৰত যাইখিনি কাম কৰি আছে এই মানুহবিলাকো আহিয়ে ঘৰত স্বাৱলম্বী হোৱাৰ কাৰণত যে হাঁহৰ ব্যৱসায় কৰিব পাৰে আপুনি ক'ব বিচাৰে বিদেশত যিবিলাক কামত যায় বাহিৰত ইয়াৰ দ্বাৰা স্বাৱলম্বিত হ'ব পাৰে কিয়নো মোৰ দুটা ল'ৰা আছে আৰু মোৰ পত্নী আছে এইবিলাকক মই পালি আছোঁ এই হাঁহৰ বাচ্চা স্বাৱলম্বী কৰি মই পালি আছোঁ আপুনি চৰকাৰীভাৱে কিবা অনুদান দিছে নেকি নহয় মই চৰকাৰী এটকা এতিয়ালৈকে মই কোনো সাহায্য পোৱা নাই কোনো সাহায্য পোৱা নাই এই কাৰণত মই ভালদৰে কৰিব পৰা নাই মই বহুত কষ্টৰ পৰা কৰি আছোঁ এইখিনি এতিয়া মই চৰকাৰৰ কাষত আহ্বান জনাইছোঁ যে মোক কিছু সহায় কৰিব লাগে যাতে মই ব্যৱসায়খন ডাঙৰ কৰিব পাৰোঁ আৰু মানুহ বেলেগ বেলেগ ল'ৰা চাইখিনি এইবিলাক কৰি খাব পাৰে বিদেশত যাব নালাগে আৰু মোৰ ইয়াত যে হাঁহবিলাক আছিল আজি ৰাতিপুৱাত এই সামনতে গৈছে নদী এই সামনতে যাইখিনি পুৱাতে সৰু সৰু বাচ্চা আৰু ডাঙৰ হাঁহো গৈছে কালি যোৱাৰ লগে লগে 10টা হাঁহ মৰি গৈছে আজি গৈছে 70টামান বাচ্চা গৈছে তাতে যাইখিনি তাতে পানী খোৱাৰ লগে লগে মৃত্যু হয় কোনোবাই যদি বেলেগ খারাপ মানুহ আছে এনেকা যে এই মানুহবিলাকে পানীত কোনো বেয়া বস্তু দিল নেকি মই নাজানো অলপমান পানী আছে তাতে পানী খোৱাৰ লগে লগে মৃত্যু হৈছে বাচ্চাবিলাক হে এনেকা মোৰ সন্দেহ হয় যে নহ'লে আগত মই বহুত দিনৰ পৰা ইয়াতে এৰি দিছিলোঁ বাচ্চাবিলাক এদিনতো এটা মৰা নাছিল আজি কিয় মৰিল কেনেকৈ মৰিল বাচ্চাবিলাক এদিনতো এটা মৰা নাছিল আজি কিয় মৰিল কেনেকৈ মৰিল কিমান কণী হয় প্ৰতিদিনে কিমান কণী খায় প্ৰতিদিনে মাহততো বহুত পায় কিমান কণী বিক্ৰী কৰে এইবিলাক এটা কৰি হাৱা মই বিক্ৰী কৰোঁ 400, 300, 500 আৰু কিবা পৰিকল্পনা আছে নেকি আৰু কিবা মানে বিজনেছ কৰিব নেকি মই আৰু বিজনেছ কৰিম যে মই যদি চৰকাৰৰ পৰা কিছু সাহাৰ্য পালোঁ হয় তেনেহ'লে মই ডাঙৰ ইনকিউবেটাৰ লৈ আহিম আৰু আহি কিনি ডাঙৰ এটা ঘৰ তুলিম তুলি তাতে আৰু বেলেগ মানুহকো লগত ল'ম লৈখিনি মই ইয়াত ব্যৱসায় কৰিব খুজিছোঁ কিমান আনুমানিক কিমান টকাৰ প্ৰয়োজন আছে ইয়াত আনুমানিক 2 লাখ টকা হ'লে হৈ যাব চৰকাৰে যদি 2 লাখ টকা দি মোক সাহাৰ্য কৰে এটা ঘৰ উঠাম তুলিম আৰু নতুন ইনকিউবেটাৰ ল'ম ল'লে তাতে হৈ যাব